এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু। এতিয়া নিবেদন কৰা হৈছে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান। সমূহ শ্ৰোতালৈ শুভেচ্ছা জনাই আৰম্ভ কৰিছো নিদান। আজি নিদান অনুষ্ঠানত উপস্থিত আছে মেডিচিন বিশেষজ্ঞ ডাক্তৰ ত্ৰিবেণী শৰ্মা। নমস্কাৰ ডক্টৰ শৰ্মা। নমস্কাৰ। আৰু আমি লোৱা বিষয়টো হ'ল জণ্ডিচ ৰোগ। গতিকে জণ্ডিচ ৰোগৰ কাৰণসমূহ, লক্ষণ আৰু চিকিৎসা সম্পৰ্কে আপোনাৰ লগত কথা পাতিম। জণ্ডিচ বুলি যেতিয়া আমি কওঁ, তাৰ মানে যে শৰীৰত বিলিৰুবিন বুলি এটা পিগমেণ্ট আছে। এই বিলিৰুবিনটো নৰ্মেলি 1 mg/dL-ৰ লৈকে থাকে। তাতকে যদি বাঢ়ি যায় শৰীৰত, তেতিয়াহলে সেইটো আমি জণ্ডিচ বুলি কওঁ। তাৰ মানে বিলিৰুবিন যদি শৰীৰত বাঢ়ে, সেইটো জণ্ডিচ। বিলিৰুবিন বাঢ়াৰ লগে লগে গাৰ ৰংটো সলনি হয়। প্ৰথম আমি ধৰিব পাৰো চকুত, হা, চকুৰ বগা অংশ যোনটো আমি স্ক্লেৰা বুলি কওঁ, এইটোত প্ৰথম আমি ধৰিব পাৰো, সেইটো হালধীয়া হব ধৰে আৰু ক্ৰমান্বয়ে গোটেই শৰীৰটো হালধীয়া হব ধৰে, সেইটোকে আমি জণ্ডিচ বুলি কওঁ। কিন্তু জণ্ডিচ বহুত ধৰণৰ হ'ব পাৰে। এইটো কথা নহয় যে জণ্ডিচ অকল লিভাৰটো বেয়া হলেই জণ্ডিচ হ'ব, এইটো নহয়। কেতিয়াবা তেজৰ বেমাৰতো জণ্ডিচ হ'ব পাৰে। তেতিয়া তেজত আমাৰ ৰেড ব্লাড চেলছ থাকে। যদি কিবা কাৰণে ৰেড ব্লাড চেলছবিলাক ভাঙি যায় বা নষ্ট হৈ যায়, তাৰ ৰেড ব্লাড চেলছৰ ভিতৰত হেমগ্লোবিন থাকে, আমি চবেই জানো। হেমগ্লোবিনটোত হিম বুলি আইৰণ পাৰ্ট এটা থাকে, সেইটো হিম বুলি কয়। এই হিমটো যেতিয়া ভাঙি যাব, তাৰমানে ৰেড ব্লাড চেলছ ভাঙি গলে হিমটোও ভাঙি যাব। ভাঙি যোৱাৰ লগে লগে তাৰ পিগমেণ্ট বিলিৰুবিনটো তাৰ পৰা ওলায়, সেই তেনেকেও জণ্ডিচ হয়। সেই তেনেকুৱা ধৰণৰ জণ্ডিচ বিলাকত এইটো লিভাৰৰ কথা নাহে, সেইটো ব্লাডৰ কাৰণে হয়। ব্লাডৰ প্ৰকাৰো আছে, কিবা ধৰণৰো টাইপ আছে। সেইকাৰণে মই কৈছো যে এটা এটা হল তেজৰ কাৰণে হয়, সেইটো আমি হেমোলাইটিক বুলি কওঁ, হেমোলাইটিক জণ্ডিচ। এটা হল যে লিভাৰটো যেতিয়া বেয়া হয়, লিভাৰৰ চেলবিলাক যেতিয়া ধ্বংস হয়, তেতিয়াও জণ্ডিচ হয়। সেইটো আমি কওঁ হেপেটোচেলুলাৰ। সৰহভাগ মানুহে এই জণ্ডিচটোৱে ভাবে যোনটো লিভাৰৰ পৰা আমাৰ আৰম্ভ হয়। আৰু এটা আছে যে লিভাৰটো ঠিকে আছে কিন্তু বিলিৰুবিনটো ওলাই যাব পৰা নাই। লিভাৰৰ পৰা এডাল ডাক্ট আছে, পাইপ, যৰ পৰা ওলাই আহে বিলিৰুবিনটো। সেই ডাক্টডাল যদি বন্ধ হয় কিবা কাৰণে, ধৰক পাথৰ এটা দিয়ে বন্ধ হল, বা পেনক্ৰিয়াছৰ বেমাৰ হলেও, কেতিয়াবা কেঞ্চাৰ হলেও, সেই পাইপডাল, সেই ডাক্ট আমি কওঁ বাইল ডাক্ট। বাইল ডাক্টটো যদি অবষ্ট্ৰাকশ্যন হয় বা বন্ধ হয়, তেতিয়াও বিলিৰুবিনটো শৰীৰত বাঢ়ি যাব, সেইটোও এটা জণ্ডিচ। সেইকাৰণে তিনি প্ৰকাৰৰ আছে। এটা হল হেমোলাইটিক, যোনটো তেজৰ কাৰণে হয়। এটা হল লিভাৰৰ, যোনটো আমি হেপেটোচেলুলাৰ বা হেপেটাইটিছ বুলি কওঁ। আৰু এটা হল অবষ্ট্ৰাকটিভ জণ্ডিচ। অবষ্ট্ৰাকটিভ মানে যেতিয়া বাইল ডাক্টটো বন্ধ হৈ যায়, বন্ধ হৈ যায়, সেইটো আমাৰ এটা পাথৰ দিও বন্ধ হ'ব পাৰে, বা বাইল ডাক্ট ষ্ট্ৰিকচাৰ, সেই ডাক্টৰ কিছুমান বেমাৰ হৈ পেলাই ডাক্তডাল চেপ খাই আহিব পাৰে, বা কেতিয়াবা তাতে তাৰ ওচৰ পাছৰে যোনবিলাক অৰ্গেন থাকে তাত যদি কেঞ্চাৰ হয়, সেই কেঞ্চাৰ বা টিউমাৰটোও হেচি পেলাই ডাকডাল বন্ধ কৰিব পাৰে, সেই তেনেকেও হয়। সেইকাৰণে এই তিনি প্ৰকাৰ। তাৰমানে আৰু ইয়াৰ উপৰিও আপোনালোকৰ হেপাটাইটিছ বি বা হেপাটাইটিছ চি, এনেকুৱা ধৰণৰ কেইবাটাও ভাগ আছে। সেই হেপাটাইটিছ যোনটো আমি মাজৰতে মই কলো, যোনটো লিভাৰটো বেয়া হলে যোনটো জণ্ডিচ, সেই লিভাৰটো কিহৰ কাৰণে বেয়া হয়, কিবা বেলেগ বেলেগ কাৰণৰ বেয়া হয়। এটা হল যে ইনফেকশ্যন, ইনফেকশ্যনত আহে এই ভাইৰাছ বিলাক, যেনেকে হেপাটাইটিছ এ, বি, চি, ডি, ই, 5 ধৰণৰ ভাইৰাছ আছে। এই ভাইৰাছ বিলাকেও লিভাৰটোত বেয়া কৰিব, ইনফেকশ্যন হ'ব, তেতিয়া হেপেটাইটিছ হৈ জণ্ডিচ হ'ব। নহলে বা মেলেৰিয়াটো হয়, মেলেৰিয়েল হেপেটাইটিছ বুলি কয়, সেইটো মেলেৰিয়াৰ কাৰণে লিভাৰটোৰ প্ৰব্লেম হয়, তেতিয়া জণ্ডিচ। কিন্তু মেলেৰিয়াৰ কাৰণেও শৰীৰৰ ৰং হালধীয়া, বিলিৰুবিন বাঢ়ি পেলাই জণ্ডিচ হ'ব পাৰে। আৰু কিছুমান আছে, যেনেকে এটা বেক্টেৰিয়া আছে লেপ্টোস্পাইৰা, আমি কওঁ লেপ্টোস্পাইৰোচিছ, আৰু এটা আছে চিষ্টোচমিয়া। এইবিলাক ইনফেকশ্যন, চিষ্টোচমিয়া মানে পেলু এটা, ফ্লেট ৱৰ্ম, এইটো পানীত থাকে, সেইটোৰ পৰাও জণ্ডিচ হ'ব পাৰে। তেনেকে কেইবা ধৰণৰ হ'ব পাৰে। গল ব্লাডাৰ হলেও শুনা যায় যে জণ্ডিচ হয়, গল ব্লাডাৰত যদি, সেই গল ব্লাডাৰত মেইনলি কি হয়, এই বাইল ডাক অবষ্ট্ৰাকশ্যন হয়। গল ব্লাডাৰটো যদি ইনফ্লেমেশ্যন হৈ যায়, তাৰমানে কি হয়, বাইল বস্তুটো লিভাৰে বনায়, লিভাৰটোৱে বনায়,
আৰু গল ব্লাডাৰ ষ্টোৰ কৰি থৈ দিয়ে, যেতিয়াই দৰকাৰ হয় গল ব্লাডাৰৰ পৰা ওলাই আহে। এতিয়া গল ব্লাডাৰটো যদি বেয়া হয় কিবা কাৰণে, ইনফেকচন হওক কেঞ্চাৰ হওক, সেইকাৰণে তেতিয়াও জণ্ডিছ হয়। তাৰমানে কি কাৰণ বহুখিনি আছে। আমি সাধাৰণতে জণ্ডিছ হয় আমাৰ খোৱা পানীৰ পৰা আৰম্ভ কৰি যিবিলাক কাৰণ হয় সেইখিনিৰ বিষয়ে আমি আলোচনা কৰিব বিচাৰিছো। সবতকে কমন যোনটো কাৰণ জণ্ডিছ হোৱা সেইটো হল ইনফেকচন, সেইটো হল হেপেটাইটিছ। এটা হেপেটাইটিছ এটা আছে এ, মই যেনেকে কলো পাঁচ বিধ, এ আৰু ই যোনটো আছে সেইটো আমাৰ খোৱাৰ পৰা, ফুড ফিকো অৰেল বুলি কয়, তাৰমানে খোৱাৰ তাৰমানে যদি পানী বা খোৱা বস্তুটো যদি ভাইৰাছৰ কণ্টামিনেট হয় আৰু সেইখিনি যদি আমি খাওঁ, সেই পানী বা সেই খোৱা বস্তু যদি আমি খাওঁ, তেতিয়া আমাৰ জণ্ডিচ হয়। সেইকাৰণে খোৱা পানী আৰু খোৱা বস্তু এইটো খুব চাফা হব লাগে, হাইজেনিক হব লাগে, কেঁচাই খোৱা বস্তুৰ মাজত আৰু সাৱধান আৰু হব লাগিব কেঁচাই। সেইকাৰণে ভালকে হাইজেনিক ৱেত পৰিষ্কাৰ কৰি তাৰপিছতহে পানী আৰু খোৱা বস্তু খাব লাগে, কিয় নহলে হেপেটাইটিছ হয়। আৰু এইটো এজন মানুহৰ পৰা ইজন মানুহলৈকে হব। আৰু শৌচালয় ব্যৱহাৰো ইয়াৰ লগত এটা গুৰুত্বপূৰ্ণ কথা, সেইকাৰণে মই কৈছো ফিকো অৰেল, ফিকো মানে শৌচ। আৰু সেইটো সেই এজন মানুহৰ যাৰ হেপেটাইটিছ হৈ থাকিব, হেপেটাইটিছ এ বা ই যেতিয়া জণ্ডিছ হব, তেওঁৰ পায়খানাৰ পৰাও যদি পানী বা খোৱা বস্তুৰ যদি কণ্টামিনেশ্যন হয় আৰু সেই পানী আৰু খোৱা বস্তু যদি আমি খাওঁ, তেতিয়া আমাৰো হব। সেইকাৰণে এইটো এটাৰ পৰা এটালে লাগে। সেইকাৰণে খুব চাফা আৰু হাইজেনিক ৱেত জণ্ডিছটো প্ৰিভেণ্ট, পৰিষ্কাৰ পৰিচ্ছন্নতা কথাটো এক নম্বৰতে আহিলে। দুই নম্বৰতে আৰু কি কি অভ্যাস থাকিলে এতিয়া জণ্ডিছটো যেনেকে মই কলো এ আৰু ই টো খোৱাৰ কাৰণে হয়, লেতেৰা বস্তু খালে বা পানী খালে আমাৰ হব, সেইটো এ আৰু ই। আৰু এটা আছে হেপেটাইটিছ বি, হেপেটাইটিছ চি, এই দুটা খোৱাৰ কাৰণে নহয়, এইটো ব্লাড বৰ্ণ, এইটো তেজৰ থ্ৰুৱেদি বা বডি ফ্লুইডছৰ থ্ৰুৱেদি আহে। সেইকাৰণে যদি আমি যদি কাৰোবাৰ পৰা ব্লাড লওঁ, ব্লাড ট্ৰান্সফিউশ্যন লওঁ, আমি সেইটো বি চি আমাৰ গাত আহিব পাৰে আৰু জণ্ডিচ হ'ব পাৰে। বা হেপেটাইটিছ বি আৰু হেপেটাইটিছ চি থকা মানুহৰ যদি ইনজেকচন আমি ব্যৱহাৰ কৰোঁ, তেওঁলোকে আজিকালি সদায় ইনজেকচনবিলাক ডিছপজেবল, তাৰমানে এবাৰ ইউজ কৰি পেলাই দিব লাগে। ড্ৰাগ এডিক্টবিলাকে কি কৰে, একেলগে বহি পেলে তাহাঁতি এই ইনজেক্টেবল হিৰইন বা ড্ৰাগছ তাহাঁতি লয়, তেতিয়াহ'লে তাহাঁতি শ্বেয়াৰ কৰে চিৰিঞ্জৰ মাজতে সীমাবদ্ধ থাকে বা তেওঁলোকৰ পৰা অন্য নতুন কাৰোবাৰ মাজত হ'ব পাৰে। এক্সেক্টলি, সেইকাৰণে তেনেকেও বস্তুটো আহে। সেইকাৰণে চিৰিঞ্জ আৰু নিডল কেতিয়াও শ্বেয়াৰ কৰিব নালাগে, সদায় ডিছপজেবল হ'ব লাগে, নহলে বি চি পৰা ইনফেকচন হয়। আৰু এই ক্ষেত্ৰত যৌন সংক্ৰমিত হয়, এইটো হয়। সেইকাৰণে ছেক্সুৱেল এক্সপজাৰ, এইটো খুব কমন কজ অফ হেপেটাইটিছ বি এণ্ড চি, সেইকাৰণে এইটোৰ পৰাও সাৱধান হ'ব লাগিব। এইখিনিৰ উপৰিও মদ্যপান যিসকলে কৰে তেওঁলোকৰো আমি শুনো, হয় সেইটো হল এলকহলিক হেপেটাইটিছ। এতিয়া এলকহলিক হেপেটাইটিছ বুলি এটা টাৰ্মেই আছে, এইটো এলকহল হেপেটাইটিছটো এলকহল মদ, এলকহলে লিভাৰটো নষ্ট কৰে। সেইকাৰণে এলকহল যোনে খায় বা যাৰ হেবিট আছে এলকহলিক, আমি কিছুমান ৱৰ্ড ইউজ কৰো যেনেকে এলকহলিক, এটা হল এলকহল এবিউজ, এটা হল অকেজনেল এলকহল। এতিয়া যোনে এটা হেবিট আছে যে এলকহলিক বিলাক, তেওঁলোকৰ কি হয়, এলকহলে লিভাৰ সেল বিলাক নষ্ট কৰি দিয়ে, ধ্বংস কৰি দিয়ে, ধ্বংস কৰি দিলেও হেপেটাইটিছ হয়, তেতিয়াও জণ্ডিচ হয়। সেইকাৰণে বহুত এলকহলিকৰ আমি দেখো যে ফেটি লিভাৰ হয়, ফেটি লিভাৰটো আচলতে তেতিয়া জণ্ডিচটোৱে দেখা নিদিয়ে, কিন্তু আস্তে আস্তে এই ফেটি লিভাৰটোৱে গৈ গৈ লিভাৰ চেলবিলাক ধ্বংস কৰি আল্টিমেটলি এলকহলিক হেপেটাইটিছ হয়, লিভাৰটো আল্টিমেটলি ডেষ্ট্ৰয় হয়। সেইকাৰণে আমি দেখো যে এলকহলৰ কাৰণেও বা মদ্যপান অতিৰিক্ত মানে বেছিকে কৰা, বেছিকে কৰিলে এলকহলিক হেপেটাইটিছ হয় আৰু লিভাৰটো নষ্ট হৈ জণ্ডিচ হয়। এতিয়া কাৰণখিনি আপুনি উল্লেখ কৰি যাওঁতে এটা কথা বুজা গৈছে যে প্ৰতিটো কাৰণৰ বিপৰীতে আচলতে এটা প্ৰিভেনশ্যন আছে, হয় প্ৰিভেনশ্যন আছে, আৰু প্ৰিভেনশ্যনখিনি যিখিনি অতিৰিক্তভাৱে কৰে নকৰিলেই আচলতে জণ্ডিচ ৰোগৰ পৰা হাত সাৰি থাকিব পৰা এই যে যোনটো আমি হেপেটাইটিছ কৰিছো, যোনটো হেপেটো চেলুলাৰ, হা সেইটো আমি হাত সাৰি থাকিব, যোনটো তেজৰ পৰা হয় সেইটো আমাৰ কেতিয়াবা হাতত নাথাকে, কেতিয়াবা জন্মগতও হ'ব পাৰে, হা হেমোলাইটিক জণ্ডিচটো সেইটো এটা বেলেগ। কিন্তু আমাৰ যোনটো বেছিভাগ মানুহৰ আমি যোনটো জণ্ডিচ পাওঁ, যোনটো আমাৰ জণ্ডিচ হয়, যোনটো লিভাৰটো বেয়া হয়, সেইটো আমি প্ৰিভেণ্ট কৰিব পাৰোঁ। প্ৰিভেণ্ট কৰিবৰ কাৰণে, প্ৰতিৰোধ কৰিবৰ কাৰণে কি কি ব্যৱস্থা হাতত ল'ব লাগে, এটা হলটো আমি এটা হল চাফা হ'ব লাগিব, হাইজেনিক হ'ব লাগিব। দুই নম্বৰ হল মই যেনেকে কলো, ব্লাড ট্ৰান্সফিউশ্যন হলে ভালকে ভাল চেণ্টাৰৰ পৰা ব্লাড ল'ব লাগিব, ইনজেকচন নিডল এইচব শ্বেয়াৰ কৰিব নালাগে,
আৰু সেক্সুৱেল যোনটো এক্সপোজাৰৰ কাৰণেও যোনটো হয় সেইটোৰ পৰাও আমি সাৱধান হ'ব লাগিব। এইখিনিতে আমাৰ হেবিট ব্যৱহাৰৰ ওপৰত যথেষ্টখিনি কথা ইয়াত নিৰ্ভৰ কৰে। আচলতে যদি আমাৰ সেই ধৰণৰ ব্যৱহাৰ নাথাকে বা সেই ধৰণৰ অভ্যাস নাথাকে তেতিয়াহ'লে এই ৰোগটোৰ পৰা হাত সাৰি থাকিব পাৰে। এতিয়া আমি অন্য এটা প্ৰসংগলৈ আহিছো, কি কি ধৰণৰ আহাৰ খালে নহ'ব পাৰে তেনেকুৱা কিবা কথা আছে নেকি? তেনেকুৱা একো কথা নাই, খোৱাৰ লগত কথা নাই। ইনফেক্ট যেতিয়া এজন মানুহৰ জণ্ডিচ হয় তেতিয়া আমি কওঁ যে মেইন ট্ৰিটমেণ্ট হ'ল ৰেষ্ট, প্ৰথম কথা ৰেষ্টত থাকিব লাগিব। আৰু তেল অইল, ফেট ফ্ৰী ডায়েট বুলি কওঁ, ফেট বা অইলটো খুবেই বেয়া সেইটো সময়ত, সেইটোৰ পৰা সেইটো বাদ দি তেওঁলোকে যি মন যায় তাকে খাব। আমি সাধাৰণ যিটো জণ্ডিচ ৰোগ আমি প্ৰথম অৱস্থাত কথা পাতিছিলো, সেইটো ক্ষেত্ৰত আমি দেখা যায় যে আগতে পূৰ্বতে ছমাহমান ধৰি সিজোৱা আহাৰ খাবলৈ দিয়ে। হয়, এইটো সিজোৱা খাব দিয়ে এইটো কাৰণে, তেতিয়াহ'লে সুবিধা হয় মানুহক ক'বলৈ। যদি সিজোৱা খাবলৈ দিয়ে, বইল খাবলৈ দিয়ে, তেতিয়াহ'লে তেওঁলোকে অইলটো ইউজেই নকৰে, ফেটটো ইউজেই নকৰে, সেইকাৰণে অইল ফ্ৰী হৈ যায়, ফেট ফ্ৰী হৈ যায়। আচলতে ফেট আৰু অইলটো বেয়া জণ্ডিচত, সেইকাৰণে সিজোৱা খাব দিয়া হয়। কিন্তু এইটো নহয় যে একদম 100% সিজোৱা হ'ব লাগিব, অলপ তেল ইউজ কৰিব পাৰে, কিন্তু সেইটোৱে যে তেল আৰু ফেটটো খুব বেয়া। আজিকালি চিকিৎসকসকলে কথাখিনি সহজভাৱে বুজাই দিয়ে, আচলতে ছমাহমান এজন মানুহে যদি অকল সিজোৱা আহাৰ খাই থাকে শৰীৰৰ অন্যান্য বিকাশো নহ'ব। আৰু ৰেষ্টৰ কথা আহোঁতে কেনেধৰণৰ ৰেষ্ট বা বিশ্ৰামৰ প্ৰয়োজন হয়? যি এতিয়া মই যে কলো যে জণ্ডিচটো বেছিভাগ ভাইৰাছৰ কাৰণে হয়, হেপেটাইটিছ এ বি চি এইবিলাক চব ভাইৰাছ, যিকোনো ভাইৰেল ডিজিজ য'ত ৰেষ্টটো খুব দৰকাৰ। আৰু সেইকাৰণে ৰেষ্টটো প্ৰথম লাইনটোৱে ট্ৰিটমেণ্টত হয় যে ৰেষ্টটো মানুহে ল'বই লাগিব। এইটো কথা নহয় যে অলপ ভাল পাইছো, যোনখিনি সময় ডক্টৰে কয় যে ৰেষ্ট, যদি কৈছে যে দুসপ্তাহ ৰেষ্ট ল'ব লাগিব, যে দুসপ্তাহ ৰেষ্ট ল'বই লাগে সেইটো সময়, তেতিয়াহে নহ'লে জণ্ডিচৰ বহুত কমপ্লিকেশ্যনো আছে, সেইখিনি যাতে নহয় সেইকাৰণে ৰেষ্ট, ফেট ফ্ৰী ডায়েট, হাইজেনিক তেনেকে থাকিলে আৰু এনেই ছেল্ফ লিমিটিং, তেনেকুৱা কোনো দৰৱ নাই জণ্ডিচৰ যে এইটো দৰৱ দিলে জণ্ডিচ ভাল হৈ যাব, এনেকুৱা কোনো দৰৱ নাই, এইটো ছেল্ফ লিমিটিং, নিজে নিজে ভাল হ'ব, নিজে নিজে। এই যে নিজে নিজে ভাল হ'ব, আপুনি বহুত সময়ত আমি দেখা যায় যে গ্ৰাম্যাঞ্চলে হওক বা চহৰ অঞ্চলে হওক, এচাম মানুহে জণ্ডিচ যুগত বিভিন্ন ধৰণৰ থলুৱা কিছুমান খাদ্য খায়, লগতে মালা আদি ব্যৱহাৰ কৰে, মালা দিয়ে, ৰহৰ দাইলৰ পাত। আমি প্ৰায় পেচেণ্টক পাওঁ যে জণ্ডিচ হলে ৰহৰ দাইলৰ পাত খাই আহে, তাৰে জুচ বনায় পাত আৰু কিবা মালা পিন্ধে। কিন্তু মই এইটো কথা ক'ব খুজিছো যে এইটো যাতে কেতিয়াও নকৰে, এইটো খুব বেয়া। এই হাৰ্বেল বা এই ৰহৰ দাইলৰ পাত বা বেলেগ পাত এইবিলাক খালে লিভাৰটো নষ্ট হৈ যায়, এইটো কথা মানুহে বুজিব লাগিব। আমি কওঁ কলেষ্টেচিছ, কলেষ্টেচিছ বুলি এটা ৱৰ্ড আছে, সেইটো হল যে লিভাৰটোৰ ভিতৰত প্ৰব্লেম কিছুমান হৈ যায়, যাৰ কাৰণে আৰু বেছিহে কমপ্লিকেশ্যনবিলাক বাঢ়ে। আচলতে নিজে নিজেই ভাল হয়, নিজে নিজেই ভাল হয়, যেতিয়া চিকিৎসকৰ ওচৰলৈ আহে তেনেধৰণৰ ঔষধ খায়, সেই যে বেয়াখিনি খুব কম মানুহে গম পায়, হয় কি জটিলতালৈকে যাব পাৰে, যাব পাৰে। আৰু এই যে পাত বা শাক বা যি দিয়ে, যি এইটো হাৰ্বেল মেডিচিন কওঁ আমি, হাৰ্বেল, সেইটোৱে বহুতখিনি লিভাৰটো বেয়া কৰি দিয়ে, সেইকাৰণে সেইটো কৰিব নালাগে, চিকিৎসকৰ ওচৰত আহিব লাগে, চিকিৎসকে যি দিছে সেইটো খাব লাগে। এইখিনিতে ৰহৰ দালিৰ পাতৰ কথা উল্লেখ কৰিলে আপুনি, ৰহৰ দালিৰ পাতত এনে আছে যাৰ কাৰণে পিছৰ স্বাদ খুব অসুবিধাত পৰে, আপোনালোকৰ নিজৰ অভিজ্ঞতাৰ পৰা দেখিছে বহুত ক্ষেত্ৰত, তাৰমানে ৰহৰ দাইলৰ পাত খোৱা ৰোগীক আমি দেখিছো যে জণ্ডিচটো বহুত সময় লাগে ভাল হওঁ, বহুত সময় লাগে, বিলিৰুবিনটো বাঢ়ি বাঢ়ি গৈ থাকে আৰু আমাৰ কাৰণে বহুত দিগদাৰ হয়। এই চাম পেচেণ্টক ভাল কৰা, বহুত দিন হস্পিটেলত বহুত দিন ৰাখিব লাগে, তেওঁলোকক বহুত বহুত সময় লাগে জণ্ডিচটো ভাল হবলৈ। আৰু কিছুমান ক্ষেত্ৰত আমি দেখো যে জণ্ডিচটো ভাল নহয়, লিভাৰটো ফেইলিয়াৰলৈ গুচি যায়, লিভাৰটোভাৱে জটিলতাৰ পৰা জটিলতালৈ উল্লেখ কৰিছিলে জটিলতাৰ কথা, যদি চিকিৎসা সময়মতে লোৱা নাযায়, সাধাৰণ জণ্ডিচে হওক বা আমাৰ হেপাটাইটিছ বি বা চি এ হওক, কি কি সমস্যা আহিব পাৰে? যদি এতিয়া হেপাটাইটিছ এ বা ই, মই যেনেকে কলো নিজে নিজে ভাল হোৱা, ভালকে ৰেষ্ট ল'লে, ছেল্ফ লিমিটিং, নিজে নিজে ভাল হৈ যায়। কিন্তু কেতিয়াবা কি হয়, বি আৰু চি, হেপাটাইটিছ বি আৰু চি ক্ষেত্ৰত আমি দেখো যে এইটো ক্ৰনিক এটা ষ্টেজলৈ গুচি যায়, ভাল নহয়, এইটো থাকি যায়, কিছুমান কেৰিয়াৰ হৈ থাকি যায়, কিছুমানৰ লিভাৰ
লিভাৰটো বেয়া হৈ হৈ গৈ গৈ চিৰচিছো হৈ যায়। সেইকাৰণে হেপেটাইটিছ বি আৰু হেপেটাইটিছ চি যোনটো ব্লাডৰ পৰা হয় বা ছেক্সুৱেল এক্সপ'জাৰ বা নিডল শ্বেয়াৰিঙত হয়, এই দুবিধ জণ্ডিছত ক্ৰনিক এক্টিভ হেপেটাইটিছ বা ক্ৰনিক হেপেটাইটিছ হৈ যায়। হা, আৰু সেইটো আল্টিমেটলি গৈ গৈ লিভাৰটো বেয়া হৈ যায় আৰু চিৰচিছ, চিৰচিছ বুলি এটা টাৰ্ম আছে, সেই বেমাৰ হৈ যায়, লিভাৰ চিৰচিছ হৈ যায়। লিভাৰ চিৰচিছ হৈ পেলাই লিভাৰ ফেইলিয়াৰো হৈ যাব পাৰে। তাৰপিছত এনচেফেলোপেথী বুলি কওঁ আমি, যেনে ব্ৰেইনলৈকে ডিষ্টাৰ্বেঞ্চ এটা হ'ব পাৰে। সেইকাৰণে বহুত ধৰণৰ কমপ্লিকেচন হৈ যায়, ফুলে পেটত পানী জমা হ'ব পাৰে, এচাইটিছ বুলি কওঁ, তেনেকুৱা ধৰণৰ বহুত কেইটা কমপ্লিকেচন। কিন্তু আমি প্ৰথম অৱস্থাতে কথা পাতিছিলো যে লক্ষণ হিচাপে আচলতে হালধীয়া পৰে, খাবৰ প্ৰতি অনীহা আহে, আৰু এনেকুৱা কিবা লক্ষণ আছেনে যিখিনি টো হৈ থাকে সাধাৰণ মানুহে ধৰিব নোৱাৰে? জণ্ডিচ যোনটো আমাৰ যোনটো কমন জণ্ডিচ, যোনটো হেপেটাইটিছ এ বা ই যোনটো খাদ্যৰ পৰা হয় বা আমি মেজৰিটি যোনটো পাওঁ আমি জণ্ডিচ, সেইটো প্ৰথম হয় যে মানুহজনৰ একদম খাবলৈ মন নাযায়, আৰু জ্বৰ থাকিব, জ্বৰ উঠিব, খাবলৈ মন নাযায় আৰু খুব বমি হয়, যি খায় বমি হয়, আনকি খাবলৈ ইমানেই মন নাযায় যে চবতকে ভাল পোৱা খাদ্যটো, যোনটো এনেই যোনটো খাদ্য খাই খুব ভাল পায় মানুহজনে, সেই খাদ্যটোও খাব মন নাযায়, অনীহা আহে। সেইকাৰণে আৰু ভমিটিং হয়, খুব বমি হয়, আনকি পানী খালেও বমি হয়। সেইকাৰণে যদি কোনোবাজন মানুহৰ যদি জ্বৰ হয়, লগতে যদি খাবলৈ মন নাযায় আৰু যদি বমি হয়, যি খাই তাকে বমি হৈ যায়, তেতিয়াহ'লে ডক্টৰৰ ওচৰত যাব লাগে আৰু পৰীক্ষা, ব্লাড টেষ্ট কৰিব লাগে, তেতিয়া জণ্ডিচ হ'ব পাৰে। আৰু বাকী খুব দুৰ্বলো হয়। বাকী যিকেইটা বি আৰু চি ক্ষেত্ৰত বিশেষ লক্ষণ, বি আৰু চি ক্ষেত্ৰত খুব এটা বমি তেনেকে নহয় বা খাবলৈ মন নোযোৱা নহয়, অলপ উইকনেছ থাকে আৰু ক্ৰমান্বয়ে আমি দেখো যে বিলিৰুবিনটো বাঢ়ি গৈছে। আৰু প্ৰথম কেতিয়াবা এনেকুৱাও হয় যে পেচেণ্টে প্ৰথম সেই জণ্ডিচটো দেখা পালেহে গম পায় যে তেওঁৰ বি বা চি হৈছে। তাৰমানে সেই যিখিনি লক্ষণ প্ৰকাশ পোৱাৰ আগতে তেওঁৰ সেই অভ্যাসখিনি থাকিলে তেনেকুৱা ধৰণৰ লক্ষণ আহিলে তেওঁ চিকিৎসকৰ কাষ চাপিব লাগে, আৰু আমি এনেও জণ্ডিচ পেচেণ্ট পোৱাৰ লগে লগে টেষ্টটো আমি কৰোৱে, টেষ্ট কৰিলেতো ধৰা পৰিয়ে যায় কোনটো ধৰণৰ জণ্ডিচ হৈছে। তাৰ উপৰিও আমি এইখিনি কথা সোধো যে আপুনি কেতিয়াবা তেজ লৈছিল নেকি, হা, বা টেটু কৰে যে সেইটো এটা আছে, সেইটো টেটু কৰিলেও হয়, বা নীডল শ্বেয়াৰ কৰে নেকি, কৰিছে নেকি, বা ক'ৰবাত তেনেকুৱা চিকিৎসা লৈছে নেকি য'ত ইনষ্ট্ৰুমেণ্ট ইউজ হৈছে তেওঁৰ অপাৰেশ্যন, বা সেইখিনি হিষ্ট্ৰী আমি লওঁ। এতিয়া শেষত এটা কথাৰে সামৰণি মাৰিব বিচাৰিছো, কেঁচুৱাৰ জন্মতে শুনিবলৈ পোৱা যায় জণ্ডিচ ৰোগত আক্ৰান্ত হৈছে, সেইটো সম্পৰ্কে অকণমান ক'ব। সেইটো কেঁচুৱাৰ যোনটো জণ্ডিচ, এইটো মই যোনটো কৈছো যে জণ্ডিচ তিনিবিধৰ হ'ব পাৰে, প্ৰথম বিধটো আছিল হেমোলাইটিক, কেঁচুৱাৰ জণ্ডিচটো হেমোলাইটিক জণ্ডিচ, এইটো হেমোলাইটিক জণ্ডিচ মানে বিলিৰুবিনটো কনজুগেটেড আনকনজুগেটেড দুটা ভাগ কৰিব পাৰো আচলতে আমি, এইটো জণ্ডিচত আনকনজুগেটেডটো বাঢ়ি যায় ব্লাডত, সেই আনকনজুগেটেড বিলিৰুবিনটো যেতিয়া বাঢ়ি যায় তেতিয়া হালধীয়া হৈ যায়, আৰু এইটো ফাৰ্ষ্ট উইক অফ লাইফতে গম পায়, আৰু তেতিয়াহলে যদি খুব বেছি হাইড্ৰেশ্যন দৰকাৰ হয়, মাকৰ গাখীৰ আমি খাব দিওঁ, তেনেকে হাইড্ৰেশ্যনটো কৰো, আৰু যদি বাঢ়ি বাঢ়ি গৈ থাকে তেতিয়া কেতিয়াবা ফটোথেৰাপি ল'বলগীয়া, সেইটোলৈ বৰ বিশেষ চিন্তা নাই, আৰু সেইটো আমি প্ৰিভেণ্টো কৰিব নোৱাৰো, আৰু ইমান চিন্তাও কৰিব নালাগে সেইটো। গতিকে চিকিৎসালয়ত শিশু এটি জন্ম হোৱাৰ লগে লগে চিকিৎসকে আচলতে ধৰা পেলাবই পাৰে, আৰু কেতিয়াবা অকল কমপ্লিকেশ্যনটো চবতে থাকে এটা কিমানটা অলপ পাৰ্চেণ্ট, কেতিয়াবা কি হয় যে কেঁচুৱাৰ ক্ষেত্ৰত ব্লাড ব্ৰেইন বেৰিয়াৰটো খুব এটা ডেভেলপ নহয়, তাৰমানে এনে কি হয় বিলিৰুবিনটো যদি আমাৰ শৰীৰত খুব বাঢ়ে, ব্লাডত যদি থাকে ব্ৰেইনলৈকে নাযায়, কিয় এটা বেৰিয়াৰ আছে ব্লাড ব্ৰেইন বেৰিয়াৰ বুলি কয়, সেইটো ব্ৰেইনলৈকে নাযায়, যেতিয়া জন্ম হোৱাৰ পিছতে ব্লাড ব্ৰেইন বেৰিয়াৰটো ইমান ডেভেলপ নাথাকে, তেতিয়া জণ্ডিচটো যদি বহুত বেছি বাঢ়ি যায় তেতিয়া চান্স থাকে যে ব্লাড ব্ৰেইন বেৰিয়াৰ ক্ৰছ কৰি ব্ৰেইনত গুচি যাব পাৰে, সেইটো আমি কাৰ্নিক টেৰাছ বুলি কওঁ, সেইটো অলপ ডেঞ্জাৰাছ, সেইকাৰণে ফটোথেৰাপি দিয়ে, বেছি বাঢ়িব নিদিয়ে জণ্ডিচটো, নিয়নেটেল যোনটো কেঁচুৱাতে হয় সেইটো মানে বিলিৰুবিনটো বেছি বাঢ়িব নিদিয়ে, তাৰ আগতে ফটোথেৰাপি, হাইড্ৰেশ্যন এইবিলাক মেইনটেইন কৰি বিলিৰুবিনটো কমায়। গতিকে ডক্টৰ শৰ্মা, আমি থোৰতে আচলতে কিছু জটিল নহয় যদিও কিছু কিছু ক্ষেত্ৰত হেপাটাইটিছ যথেষ্ট জটিল, কথাখিনি আলোচনা কৰিলো, আৰু যদি কেতিয়াবা কিবা কাৰণতো তেনেধৰণৰ সমস্যাৰ সন্মুখীন হয় চিকিৎসকৰ কাষ চাপিব, বেজ বেজালি ওচৰলৈ যাব নালাগে, আৰু চিকিৎসকৰ দিহা পৰামৰ্শমতেই চিকিৎসা প্ৰদান কৰিলে এই ৰোগ নিয়ন্ত্ৰণ হ'ব আৰু ভাল হ'ব। আশা কৰো আপোনাৰ পৰামৰ্শই আমাৰ শ্ৰোতাক উপকৃত কৰিব। ধন্যবাদ। ধন্যবাদ। সেয়া আছিল মেডিচিন বিশেষজ্ঞ ডাঃ ত্ৰিবেণী শৰ্মা, তেখেতৰ সৈতে আলোচনা কৰা বিষয়টি আছিল
জন্ডিস রোগ। স্বাস্থ্য সম্পর্কে অনুষ্ঠান নিদান শুনিলে, প্রযোজনা করলে সঞ্জয় গোস্বামী।